ফ্রেন্ডস, আজি এটা নতুন ভিডিওৰে মই আপোনালোকৰ মাজত উপস্থিত হৈছোঁ। যিহেতু আপোনালোকে গম পাইছে যে অসম চৰকাৰৰ গৃহ বিভাগৰ যি অসম আৰক্ষী তাৰ এছ আই পদৰ নিযুক্তি প্ৰক্ৰিয়া আৰম্ভ হ'ব। তো অহা 20 তাৰিখৰ পৰা পৰীক্ষা, আপোনালোকে প্ৰিপেয়াৰ ভালদৰে হওক। এইটো আমাৰ নতুন চেনেল ষ্টাডি ইণ্ডিয়া, ইয়াত আমি জিকে আলোচনা কৰোঁ। যদি চেনেলটো নতুন কৈ আহে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, বেল আইকনটো প্ৰেছ কৰি দিব, এনেধৰণৰ এডুকেশ্যনেল ভিডিঅ' আপোনালোকে পাই থাকিব। তো আজি আমি আলোচনা কৰিম বিশ্ব আৰু অৰ্থনীতি, বিশ্ব অৰ্থনীতি। তো ভিডিঅ'টো শেষলৈ চাব, কিবা বুজি নাপালে আপোনালোকে কমেণ্ট কৰিব, মই তাৰ ভিডিঅ' বনাবলৈ চেষ্টা কৰিম। তো আজি আমাৰ এইটো দ্বিতীয় পাৰ্ট, ইয়াৰ আগতে প্ৰথম পাৰ্ট এটা বনাওঁ হৈছে। তো ভিডিঅ'টো শেষলৈ চাব। ফাৰ্ষ্ট কুৱেশ্যন, অৰ্থনীতিৰ পিতৃপুৰুষ বুলি কাক কোৱা হয়? আলফ্ৰেড মাৰ্চেল, এৰিষ্টটল, আডাম স্মিথ, ডাৰউইন। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব কোনটো? আডাম স্মিথ। অৰ্থনীতিৰ পিতৃপুৰুষ কাক কোৱা হয়? আডাম স্মিথ। এইটো মষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন। নেক্সট কুৱেশ্যন, কুৱেশ্যন নম্বৰ টু, 2017 চনৰ অৰ্থনীতিৰ নবেল বঁটা কোনে লাভ কৰে? অপশ্যন দিয়া আছে কাচ ছানষ্টেইন, অপশ্যন বি ৰিচাৰ্ড থেলাৰ, অপশ্যন চি আলিভাৰ হাৰ্ট, এণ্ড অপশ্যন ডি মহম্মদ ইউনুছ। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি। ঠিক আছে, এইটো এটা মষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন, এই কুৱেশ্যনটো আপোনালোকে চাব পাৰে। নেক্সট কুৱেশ্যন, কুৱেশ্যন নম্বৰ থ্ৰী, আন্তঃৰাষ্ট্ৰীয় মুদ্ৰানিধি IMF প্ৰধান কোন? অপশ্যন দিয়া আছে হেনৰি বেল, ক্ৰিষ্টিয়ান লেগাৰ্ড, জুলিয়ান আছাঞ্জ, বেন কিমুন। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি, ক্ৰিষ্টিয়ান লেগাৰ্ড। এইটো মষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন, নেক্সট কুৱেশ্যন চাব পাৰে। কুৱেশ্যন নম্বৰ ফ'ৰ, এইটো এটা মষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন হয়, এই কুৱেশ্যনবোৰ আপোনালোকে চাই দিব। কুৱেশ্যন নম্বৰ ফ'ৰ, আন্তঃৰাষ্ট্ৰীয় মুদ্ৰা মানে IMFৰ মুখ্য কাৰ্যালয় ক'ত? নিউয়ৰ্ক, ৱাশ্বিংটন, লণ্ডন, ডুবাই। শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি, ৱাশ্বিংটন। এইটো এটা মষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন। নেক্সট কুৱেশ্যন, বিশ্ববেংকৰ প্ৰধান বিষয়া কোন? বেন কি মুন, জিম ইং কিম, চি জিনপিং, এডৱাৰ্ড স্নোডেন। ইয়াৰ শুদ্ধ উত্তৰটো অপশ্যন বি, জিম ইং কিম। এইটো মষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন। নেক্সট কুৱেশ্যন, কুৱেশ্যন নম্বৰ ছিক্স, বিশ্ববেংক কেতিয়া প্ৰতিষ্ঠা কৰা হৈছিল? 1930, 1945, 1950, 1951। শুদ্ধ উত্তৰটো হ'ব 1945, বিশ্ববেংক গঠন কৰা হৈছিল 1945 চনত। ঠিক আছে, এইটো কুৱেশ্যন এটা অহাৰ সম্ভাৱনা যথেষ্টখিনি আছে। নেক্সট কুৱেশ্যন, কুৱেশ্যন নম্বৰ ছেভেন, বিশ্ববেংকৰ মুখ্য কাৰ্যালয় ক'ত? বেইজিং, ৱাশ্বিংটন, ছুইজাৰলেণ্ড, টকিঅ'। শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি, ৱাশ্বিংটন। বিশ্ববেংকৰ মুখ্য কাৰ্যালয় ক'ত অৱস্থিত? ৱাশ্বিংটন। ঠিক আছে, এতিয়া নেক্সট কুৱেশ্যন, কুৱেশ্যন নম্বৰ এইট, এছিয়ান ডেভেলপমেণ্ট বেংক কেতিয়া স্থাপন কৰা হৈছিল? 1951, 1964, 1945, 1980। শুদ্ধ উত্তৰটো অপশ্যন বি, 1964, এছিয়ান ডেভেলপমেণ্ট বেংক গঠন কৰা হৈছিল 1964 চনত। নেক্সট কুৱেশ্যন, কুৱেশ্যন নম্বৰ নাইন, কোন চনত সৰ্বপ্ৰথমে ভাৰতত বেংক ৰাষ্ট্ৰকৰণ কৰা হৈছিল? 1951, 1969, 1981, 1973। শুদ্ধ উত্তৰটো অপশ্যন বি, 1969। ঠিক আছে, 1969। এইটো মষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন, এই কুৱেশ্যনটো অহাৰ সম্ভাৱনা যথেষ্টখিনি আছে। নেক্সট কুৱেশ্যন, কুৱেশ্যন নম্বৰ টেন, 1969 চনত কিমানটা বেংক ৰাষ্ট্ৰীয়কৰণ কৰা হৈছিল? 10টা, 14টা, 15টা, 20টা। শুদ্ধ উত্তৰটো হ'ব কোনটো? অপশ্যন বি, 14টা। 1969 চনত বেংক 14টা বেংক ৰাষ্ট্ৰীয়কৰণ কৰা হৈছিল। এইটো মষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন, এই কুৱেশ্যনটো আপোনালোকে চাব পাৰে। নেক্সট কুৱেশ্যন, কুৱেশ্যন, কুৱেশ্যন নম্বৰ 11, কোন চনত দ্বিতীয়বাৰৰ বাবে ভাৰতত বেংক ৰাষ্ট্ৰীয়কৰণ কৰা হৈছিল? 1975, 1980, 1983, 1991। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব 1980, 1980 চনত ভাৰতত দ্বিতীয়বাৰৰ বাবে বেংক ৰাষ্ট্ৰীয়কৰণ কৰা হৈছিল। এইটো এটা মষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন। নেক্সট কুৱেশ্যন, কুৱেশ্যন নম্বৰ 12, ভাৰতৰ সৰ্ববৃহৎ বাণিজ্যিক বেংক কোনটো? HDFC বেংক, ষ্টেট বেংক অফ ইণ্ডিয়া, এলাহাবাদ বেংক, কানাড়া বেংক। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি, ষ্টেট বেংক অফ ইণ্ডিয়া। ভাৰতৰ সৰ্ববৃহৎ বাণিজ্যিক বেংকটো হ'ল ষ্টেট বেংক অফ ইণ্ডিয়া। আৰু ভাৰতৰ সৰ্ববৃহৎ ব্যক্তিগত খণ্ডৰ বাণিজ্যিক বেংক, ব্যক্তিগত খণ্ডৰ কোনটো বেংক? ভাৰতৰ সৰ্ববৃহৎ ব্যক্তিগত খণ্ডৰ বেংকটোৰ নাম কি? এনেকুৱা এটা কুৱেশ্যন আহিব পাৰে। এইটোৰ শুদ্ধ উত্তৰটো হ'ব HDFC বেংক। ঠিক আছে, ভাৰতৰ সৰ্ববৃহৎ বাণিজ্যিক বেংক কোনটো? এইটো হ'ব ষ্টেট বেংক অফ ইণ্ডিয়া। এইটো মষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন। নেক্সট কুৱেশ্যন, কুৱেশ্যন নম্বৰ 30, ভাৰতীয় ষ্টেট বেংক কেতিয়া ৰাষ্ট্ৰীয়কৰণ কৰা হৈছিল? 1947, 1955, 1960, 1951। ভাৰতৰ ষ্টেট বেংক SBI কেতিয়া ৰাষ্ট্ৰীয়কৰণ কৰা হৈছিল? 1955। নেক্সট কুৱেশ্যন, কুৱেশ্যন নম্বৰ 40, ভাৰতত পঞ্চমুখী পৰিকল্পনা কেতিয়াৰ পৰা আৰম্ভ হৈছিল? 1947, 1951, 1950, 1951। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি, 1951। ভাৰতৰ পঞ্চমুখী পৰিকল্পনা কেতিয়াৰ পৰা আৰম্ভ কৰা হৈছিল? 1951 চনত। নেক্সট কুৱেশ্যন, কুৱেশ্যন নম্বৰ 50, এইটোত সুধিছে ভাৰতৰ নীতি আয়োগ কেতিয়া গঠন কৰা হৈছিল? 2014, 2015, 2016, 2013। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি, 2015। নেক্সট কুৱেশ্যন, কুৱেশ্যন নম্বৰ 60, বৰ্তমান ভাৰতৰ 2018 চনৰ নীতি আয়োগৰ উপাধ্যক্ষ কোন? অমিতাভ কান্ত, ৰাজীৱ কুমাৰ, VK সৰস্বত, চি ৰংগৰাজ। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি,
राजीव कुमार, ये तो मोस्ट इम्पोर्टेंट क्वेश्चन। नेक्स्ट क्वेश्चन, क्वेश्चन नंबर 70, পরিকল্পনা আয়োগ কোন সনত ভঙ্গ করা হয়েছিল? পরিকল্পনা আয়োগ কোন সনত ভঙ্গ করা হয়েছিল? 1999, 2014, 2011, 2016। ইয়ার শুদ্ধ উত্তরটো হবো অপশন বি, 2014। নেক্সট কোশ্চন, কোশ্চন নম্বর 18, মুঠ ঘরোয়া উৎপাদন জিডিপি অনুসারে ভারতের অর্থনৈতিক স্থান পৃথিবীর কিমান? তৃতীয়, ষষ্ঠ, চতুর্থ আর সপ্ত। ইয়ার শুদ্ধ উত্তরটো হবো অপশন বি। নেক্সট কোশ্চন, কোশ্চন নম্বর 90, নীতির সম্পূর্ণ অর্থটো কি? ন্যাশনাল ইনস্টিটিউট অফ ট্রান্সিং ইন্ডিয়া। নেক্সট কোশ্চন নম্বর অপশন বি, ন্যাশনাল ইনস্টিটিউট ফর ট্রান্সফর্মিং ইন্ডিয়া। কোশ্চন নম্বর সি, নিউ ইন্ডিয়ান টেকনিক্যাল ইনস্টিটিউট। কোশ্চন নম্বর ডি, ন্যাশনাল ইন্ডিয়ান ট্রান্সফর্ম ইনস্টিটিউট। ইয়ার শুদ্ধ উত্তরটো অপশন বি, ন্যাশনাল ইনস্টিটিউট ফর ট্রান্সফর্মিং ইন্ডিয়া। এটা মোস্ট ইম্পর্টেন্ট কোশ্চন। নেক্সট কোশ্চন, কোশ্চন নম্বর 20, 20 নম্বর কোশ্চন, ভারত সরকারের অলআউট কেতিয়া বিমুদ্রাকরণ করেছিল? 8 নভেম্বর 2017, 8 নভেম্বর 2016, 8 অক্টোবর 2016 আর 8 ডিসেম্বর 2016। শুদ্ধ উত্তরটো অপশন বি, 8 নভেম্বর 2016। নেক্সট কোশ্চন, 2000 টকীয়া বেংক নোট কেতিয়া ভারতের রিজার্ভ বেঙ্কত প্রচলন হয়েছিল? 2016, 2017, 2015, 2018। শুদ্ধ উত্তরটো অপশন বি, 2016। কোশ্চন নম্বর 22, ভারতের আটাইতকৈ ডাঙর ব্যক্তিগত খণ্ডর বেঙ্ক কোনটো? HDFC বেঙ্ক, এক্সিস বেঙ্ক, HDFC বেঙ্ক, বন্ধন বেঙ্ক, ইয়েস বেঙ্ক। শুদ্ধ উত্তরটো অপশন বি, HDFC বেঙ্ক। ভারতের আটাইতকৈ ডাঙর ব্যক্তিগত খণ্ডর বেঙ্ক কোনটো? HDFC বেঙ্ক। এটা মোস্ট ইম্পর্টেন্ট কোশ্চন। নেক্সট কোশ্চন, কোশ্চন নম্বর 23, ভারতের জীবন বীমা নিগম LIC কেতিয়া গঠন করা হয়েছিল? 1951, 1956, 1960 আর 1898। শুদ্ধ উত্তরটো অপশন বি, 1956। নেক্সট কোশ্চন, কোশ্চন নম্বর 24, বোম্বে স্টক এক্সচেঞ্জ BSE কেতিয়া স্থাপন করা হয়েছিল? 1948, 1875, 1960, 1991। শুদ্ধ উত্তরটো অপশন বি, 1875। সেবি কেতিয়া গঠন করা হয়েছিল? সেবি কেতিয়া গঠন করা হয়েছিল? 1995, 1992, 1991। অপশন ডি 1951, অপশন সি 1991, আর অপশন ডি 1951। শুদ্ধ উত্তরটো অপশন বি, 1992, 1992। নেক্সট কোশ্চন, কোশ্চন নম্বর 26, সেবির সম্পূর্ণ অর্থটো, সম্পূর্ণ নাম কি? স্ট্যান্ডার্ড এক্সচেঞ্জ বোর্ড অফ ইন্ডিয়া, অপশন বি সিকিউরিটিস অ্যান্ড এক্সচেঞ্জ বোর্ড অফ ইন্ডিয়া, অপশন সি স্টক এক্সচেঞ্জ বোর্ড অফ ইন্ডিয়া, অপশন ডি স্টক অ্যান্ড ইকুইটিস ব্যুরো অফ ইন্ডিয়া। আর শুদ্ধ উত্তরটো কোনটো হবো? অপশন বি, ঠিক আছে, সিকিউরিটি অ্যান্ড এক্সচেঞ্জ বোর্ড অফ ইন্ডিয়া। এটা মোস্ট ইম্পর্টেন্ট কোশ্চন। নেক্সট কোশ্চন, ভারতের কেতিয়া মিশন ফর ব্যবসায় আরম্ভ করা হয়েছিল? 1951, 1964, 1950, 1960। শুদ্ধ উত্তরটো হবো অপশন বি, 1964। নেক্সট কোশ্চন, সেন্সেক্স স্টক এক্সচেঞ্জ NSE কেতিয়া প্রতিষ্ঠা করা হয়েছিল? 1951, 1992, 1991, 2001। শুদ্ধ উত্তরটো হবো অপশন বি, 1992। নেক্সট কোশ্চন, বোম্বে স্টক বাজার সংগঠন সূচাঙ্ক কি বলে জানা যায়? নিফটি, সেন্সেক্স, হ্যাংসা, নিকি। শুদ্ধ উত্তরটো হবো অপশন বি, সেন্সেক্স। ভারতের সর্ববৃহৎ কোম্পানিটোর নাম কি? রিলায়েন্স ইন্ডাস্ট্রিজ লিমিটেড, ইন্ডিয়ান অয়েল কর্পোরেশন, মারুতি সুজুকি ইন্ডিয়ান লিমিটেড, স্টেট ব্যাঙ্ক অফ ইন্ডিয়া। শুদ্ধ উত্তরটো হবো অপশন বি, ইন্ডিয়ান অয়েল কর্পোরেশন, ঠিক আছে। নেক্সট কোশ্চন, কোশ্চন নম্বর 31, ভারতের আটাইতকৈ ধনী ব্যক্তি কোনগৰাকী? ভারতের আটাইতকৈ ধনী ব্যক্তি কোনগৰাকী? রতন টাটা, মুকেশ আম্বানী, আজিম প্ৰেমজী, লক্ষ্মী মিলট্ৰাল। শুদ্ধ উত্তৰটো অপশন বি, মুকেশ আম্বানী। নেক্সট কোশ্চন, কোশ্চন নম্বৰ 32, ভাৰতৰ GST ব্যৱস্থা কেতিয়াৰ পৰা আৰম্ভ কৰা হৈছে? ভাৰতৰ GST ব্যৱস্থা কেতিয়াৰ পৰা আৰম্ভ কৰা হৈছে? 1 জুলাই 2016, 1 জুলাই 2017, 1 জানুৱাৰী 2017, 1 জানুৱাৰী 2018। শুদ্ধ উত্তৰটো অপশ্যন বি, 1 জুলাই 2017, ঠিক আছে। এই বি কোশ্চনটো শুদ্ধ উত্তৰ। এটা মোষ্ট ইম্পৰ্টেণ্ট কোশ্চন। নেক্সট আহি আছে, নেক্সট কোশ্চন, এই কোশ্চনকেইটা আপোনালোকৰ মোষ্ট ইম্পৰ্টেণ্ট কোশ্চন হয়, ঠিক আছে। ভিডিওটো আপোনালোকে শেষ হ'লৈ চাব। ভাৰতৰ ৰিজাৰ্ভ বেংকৰ গভৰ্ণৰ কোন? ৰঘুৰাম। ভাৰতৰ ৰিজাৰ্ভ বেংকৰ গভৰ্ণৰ কোন? ভাৰতৰ ৰিজাৰ্ভ বেংকৰ গভৰ্ণৰ কোন? এইটো এটা মোষ্ট ইম্পৰ্টেণ্ট কোৱেশ্যন, আপোনালোকে এই কোৱেশ্যনটো নিশ্চয় চাব। ৰঘুৰাম ৰাজন, উৰ্জিত পেটেল, অৰুন্ধতী ভট্টাচাৰ্য, প্ৰদীপ কুমাৰ। ইয়াৰে বৰ্তমান এটাও নহয়, বুজিছে, ইয়াৰ এটাও নহয় বৰ্তমান। ভাৰতৰ ৰিজাৰ্ভ বেংকৰ বৰ্তমান গভৰ্ণৰ শক্তিকান্ত দাস, ঠিক আছে। ভাৰতৰ স্টেট বেংকৰ বৰ্তমান মুখ্য কাৰ্যকৰী বিষয়া কোন? উৰ্জিত পেটেল, ৰজনীশ কুমাৰ, অৰুন্ধতী ভট্টাচাৰ্য, সন্ধ্যা কোশৰ। শুদ্ধ উত্তৰটো অপশ্যন বি, ৰজনীশ কুমাৰ।
নাবার্ড কেতিয়া স্থাপন করা হৈছিল? 1975, 1982, 1993 আৰু 1991। শুদ্ধ উত্তৰটো হ'ব 1982। বি জনমূৰ আয় হিচাপত ভাৰতৰ স্থান পৃথিৱীৰ ভিতৰত কিমান? 126, 139, 101, 149। শুদ্ধ উত্তৰটো অপশ্যন বি প্লাছ 193। নেক্সট কুৱেশ্যন নম্বৰ, পৃথিৱীৰ সৰ্ববৃহৎ গণতান্ত্ৰিক দেশ হ'ল দেশ? আমেৰিকা, ভাৰত, চীন, ব্ৰাজিল। শুদ্ধ উত্তৰটো অপশ্যন বি ভাৰত। ভাৰতৰ বাবে আন্তঃৰাষ্ট্ৰীয় কলিং ক'ড কিমান? প্লাছ 23, প্লাছ 91, প্লাছ 92, প্লাছ 72। শুদ্ধ উত্তৰটো হ'ব অপশ্যন ডি বি প্লাছ 91। এইটো এটা মষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন। নেক্সট কুৱেশ্যন, পৃথিৱীৰ আটাইতকৈ অধিক জনসংখ্যাত পৃথিৱীৰ আটাইতকৈ অধিক জনসংখ্যা ঘনত্ব দেশ হ'ল দেশ? ভূটান, মোনাকো, বাংলাদেশ, খানা। শুদ্ধ উত্তৰটো অপশ্যন বি মোনাকো। পৃথিৱীৰ সৰ্ববৃহৎ এয়াৰলাইন হ'ল দেশ? এয়াৰ এছিয়া, ডেণ্ডা এয়াৰলাইন্স আমেৰিকা, লুফথাস জাৰ্মানী, এটিহাদ এয়াৰলাইন্স ডুবাই। শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি ডেণ্ডা এয়াৰলাইন্স। এইটো এটা মষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন, এই কুৱেশ্যনটো আপোনালোকে চাব পাৰে। ঠিক আছে, এইখিনিয়ে। এই ভিডিওটো ভাল লাগে, এটা লাইক কৰিব, চেনেলটো ছাবস্ক্রাইব কৰি ল'ব আৰু বন্ধু বান্ধৱীসকলৰ সৈতে ভিডিঅ'টো নিশ্চয় শ্বেয়াৰ কৰিব, কাৰণ এই ভিডিঅ'টো কোনোবা নহয় কোনোবাৰ কামত আহিব। ঠিক আছে, তো আজিলৈ এইখিনিয়ে। জয় অসম।